ৱেলকাম বেক টু মাই চেনেল হুইচ ইজ সুৰজ মাই ৱাৰ্ডৰ ফ্ৰম আসাম। আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম। মই বহাগ বিহুৰ বিশেষ কালেকশ্যনত আপোনালোকক ডিজাইনবিলাক দেখাই গৈ আছোঁ বিভিন্ন মেটেৰিয়েলত। আৰু আজি মই আপোনালোকলৈ লৈ আহিছোঁ কেইযোৰমান পিয়ৰ হাতে বোৱা কেইযোৰমান পদ্মিনী কটন আৰু নুনি কটনৰ কাপোৰ। আৰু মই আপোনালোকক ভিডিঅ'টো সম্পূৰ্ণকৈ দেখাম। আৰু লগতে দুযোৰ আনকমন ডিজাইনৰ মিক্স পাটৰ কাপোৰ লৈ আহিছোঁ। গতিকে সেইকেইযোৰ চাবৰ কাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। আৰু যিসকল নতুন ভিউ আছে মোৰ চেনেলটো চাই আছে, লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আহক তেন্তে আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি মই প্ৰথমে হাতত তুলি লৈছোঁ নুনি কটনৰ এযোৰ কাপোৰ। নুনি কটনৰ চিলভাৰ গুণাৰ গ্ৰে কালাৰ হয় আৰু চিলভাৰ গুণাৰ ৱৰ্ক কৰা। খুবেই এযোৰ পপুলাৰ কাপোৰ, ডিজাইন খুব মানুহে পচন্দ কৰে। আৰু এই কাপোৰযোৰৰ মই ভিডিঅ' এক্সট্ৰাকৈ কৰা আছে, আপোনালোকে যদি চাব বিচাৰে মই লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম। আৰু মোৰ আগৰ ভিডিঅ'বোৰ চাব বিচাৰিলে আপোনালোকে তাত চেক কৰিব পাৰিব। এই কাপোৰযোৰ নুনি কটনৰ হয়, চিলভাৰ ৱৰ্কৰ। গোটেই চাদৰখনতে মই পুনৰবাৰ অলপ মেলি দেখাই দিছোঁ, গোটেই চাদৰখনতে গছা থাকিব, গোটেই চাদৰখনতে গছা থাকিব। আজি অলপমান আপোনালোকে ডিছকাউণ্ট ৰেটত পাব কাপোৰকেইযোৰ, গতিকে আপোনালোকে ভিডিঅ'টো চাব। এইযোৰ হৈছে নুনি কটনৰ চাদৰ হয় এখন, আৰু এইখন হৈছে মেখেলা। মেখেলা গছা ডিজাইনৰে চিলভাৰ গুণা ৱৰ্ক কৰা। মেখেলাখনৰো ওপৰলৈকে ৱৰ্ক থাকিব, ওপৰলৈকে ৱৰ্ক আছে। আৰু ইয়াৰ বেচ পাৰ্টটো হৈছে ইয়াৰ ব্লাউজ পিচটো ফুল ৱৰ্ক, ফুল ৱৰ্ক ব্লাউজ পিচ, চিলভাৰ গুণা ফুল ৱৰ্ক আৰু লগত থাকিব এইকেইটা ছাইড পটি। এই কাপোৰযোৰৰ প্ৰাইচ হ'ব 2250, 2250 টকা। আপোনালোকে যদি বুকিং কৰিব বিচাৰে স্ক্ৰীণত থকা নম্বৰত মোক যোগাযোগ কৰিব। আৰু এইটো স্পেচিয়েল এটা প্ৰাইজত দিয়া হৈছে, গতিকে আপোনালোকে শীঘ্ৰে বুকিং কৰিব পাৰিব। এবাৰ নেক্সট কাপোৰযোৰলৈ আহোঁ। যিহেতু আমাৰ গৰম আহি আছে, গতিকে গৰমৰ দিনত সকলোবিলাক কাপোৰ পৰিধান কৰিবলৈ কমফৰ্টেবল নহয়, কিন্তু এনেকুৱা মাষ্টাৰ্ছ কটন, পদ্মিনী মাষ্টাৰ্ছ কটনৰ কাপোৰবিলাক পৰিধান কৰিবলৈ খুবেই ভাল। মই আগৰ এটা ভিডিঅ'ত বেবী পিংক কালাৰৰ এযোৰ মাষ্টাৰ্ছ কটনৰ কাপোৰ দেখাইছিলোঁ, আপোনালোকে খুব ভাল পাইছিলে, খুবেই আদৰি লৈছিলে আৰু বহুতে অৰ্ডাৰো কৰিছিলে। সেয়েহে মই ভাবিলোঁ এই কালাৰটো, যিটো স্কাই ব্লু হয়, এই কালাৰটো খুব ভাল পায় মানুহে আৰু গৰমত পৰিধান কৰিবৰ কাৰণে খুব ভাল এযোৰ কাপোৰ। সেয়েহে মই এইটো ডিজাইনত, এইটো কালাৰত এযোৰ কাপোৰ লৈ আহিছোঁ। গোটেই গাটোতে সৰু সৰুকৈ বুটা থাকিব, বুটা থাকিব আৰু মাজতো দুই এটা ফুলৰ ৱৰ্ক কৰা আছে, আৰু আচলটোত গুণা কৰা আছে, গুণা ৰোৱা সূতাৰো ৱৰ্ক কৰা আছে, আৰু লগতে অলপ মিনাও কৰি দিয়া হৈছে। খুব কমফৰ্টেবল এটা মানে কাপোৰ হয় পদ্মিনী কটন মাষ্টাৰাইজ। একচুৱেলি এইটো পদ্মিনী মাষ্টাৰাইজ কটন হয়। তাৰপিছত এইখন হ'ব ইয়াৰ মেখেলা, এইখন ইয়াৰ মেখেলা, এইখন ইয়াৰ লগত থাকিব ছাইড পটি, এইকেইটা এইকেইটা ছাইড পটি আৰু এইটো ব্লাউজ পিচ, ব্লাউজ পিচটোৰ লগতে এটা ছাইড পটি থাকিব ডাঙৰকৈ। ছাইড পটিকেইটা গুণাৰে ৱৰ্ক কৰা আছে আৰু লগতে মিনা কৰা হৈছে। এই কাপোৰযোৰ প্ৰাইচ হ'ব 1900, 1900 টকা। নেক্সট মই আজি কাপোৰ এযোৰ লৈ আহিছোঁ, এইযোৰ হৈছে য়েল্ল' কালাৰ, য়েল্ল'ত গুণা আৰু সূতাৰ ৱৰ্ক কৰা আছে। এইযোৰ এযোৰ খুব গৰ্জিয়াছ কাপোৰ। এইখন মেখেলা হ'ব ইয়াৰ, মেখেলাখনত দেখিছে ছেইম মেটেৰিয়েলৰ হয়, পদ্মিনী মাষ্টাৰ্ছ কটনৰ হয়, দেখিছে। মেখেলাখনৰ সূতা আৰু গুণা দুয়োটাই কাম কৰা আছে, গুণাৰ কাম কৰা আছে আৰু লগতে সূতাৰো কাম কৰা আছে, আৰু এনেদৰে বুটা বুটাও কৰি দিয়া হৈছে এইখন মেখেলা। ইয়াৰ লগতো ছাইড পটি থাকিব, এইকেইটা ছাইড পটি, এটা ব্লাউজ পিচ থাকিব ছাইড পটিটোৰ লগত। তাৰপিছত এইখন হ'ব চাদৰ, চাদৰখন ছেইম ইযোৰ কাপোৰৰ দৰেই হ'ব, বুটা থাকিব আৰু লগতে মাজে মাজে ৱৰ্কো কৰি দিয়া হৈছে, আৰু আচলটোত এনেদৰে গুণা ৱৰ্ক কৰা হৈছে আৰু লগতে মিনা কৰি দিয়া হৈছে। খুব কমফৰ্টেবল এযোৰ কাপোৰ। এইযোৰ প্ৰাইচ হ'ব 1900 টকা।
খুবেই কমফৰ্টেবল, 1900 টকা, বিশেষকৈ গৰমৰ কাৰণে খুবেই ভাল। ভিডিঅ'টো আৰম্ভণিতে যিহেতু মই কৈছোঁ যে মই দুযোৰ বিশেষ ডিজাইনৰ কাপোৰ লৈ আহিছোঁ, আহকচোন তেনেহ'লে মিক্স পাটৰ য়েল্ল' ব্লেক। মোক বহুতে বিচাৰিছিলে য়েল্ল' ব্লেক কণ্ট্ৰাষ্টৰ কাপোৰ, যিটো মিক্স পাটৰ কাপোৰ, আৰু ব্লাউজ পিচটো এই কাপোৰযোৰ হেভি হ'ব। এইটো একচুৱেলি ব্লাউজ পিচ হয়, ব্লাউজ পিচটো চব এনেদৰে বুটা আছে। আৰু এইখন চাদৰ, প্ৰথম চাদৰখনকে চাওঁ। চাদৰখনৰ আপোনালোকে যি আচলটো দেখিছে এনেদৰে হেভি গুণাৰ ৱৰ্ক কৰা আছে, লগতে মিনা কৰি দিয়া হৈছে। এইটো হ'ব আচল য়েল্ল' কালাৰ হয়, খুব ধুনীয়া এটা য়েল্ল' কালাৰ হয়। গোটেই চাদৰখনতে গুণাৰেই ৱৰ্ক কৰা আছে আৰু লগতে সৰু সৰুকৈ মিনাও কৰি দিয়া হৈছে। এইখন হ'ব চাদৰ। ইমান ধুনীয়া এটা কালাৰ। আৰু এইকেইটা হ'ব ছাইড পটি, এইকেইটা ছাইড পটি গুণাৰে ছাইড পটি। চাওক ইমান সুন্দৰ এটা কালাৰ, ইয়াৰ লগত সঁচাকৈ ব্লেক কণ্ট্ৰাষ্টটো খুবেই ধুনীয়া মিলিছে। মই মেখেলাখন মেলি দেখাম এতিয়া। ফাৰ্ষ্ট আপোনালোকক ব্লাউজ পিচটো দেখাই লওঁ। এইটো ব্লাউজ পিচ হয়, এই গোটেইটো ব্লাউজ পিচ। এইযোৰ প্ৰাইচ হ'ব 2900, 2900 টকা। এইযোৰ ব্লাউজ পিচ আৰু এটা পটি থাকিব। চব ব্লাউজ পিচটোত, গোটেই ব্লাউজ পিচটোতে ৱৰ্ক কৰা আছে। এটা নহয়, এইটো এইটো এই দুটা পটি থাকিব ব্লাউজ পিচটোত, ঠিক আছে। আৰু এইখন হ'ব মেখেলা, মেখেলা মিক্স পাটৰ হয়, পাটৰ কাপোৰৰ দৰেই এইখন মেখেলা। ইমান ধুনীয়া কম্বিনেশ্যন মিলিছে চাওকচোন। 2900 হয় এইযোৰ কাপোৰৰ প্ৰাইচ। আৰু যদি বুকিং কৰিব বিচাৰে মোক আপোনালোকে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব, মই আপোনালোকক আৰু বাকী ডিটেইলছসমূহ কৈ দিম। এইবাৰ লৈ আহিছোঁ ব্লু কালাৰ, খুবেই এটা আনকমন ডিজাইনত কৰা এযোৰ মিক্স পাটৰ কাপোৰ, চাদৰ হয় এখন। এইযোৰ প্ৰাইচটো মই এতিয়াই কৈ দিওঁ, এইযোৰ প্ৰাইচ হ'ব 2600, 2600 টকা। এইখন হ'ব চাদৰ, ব্লু হয়, কমপ্লিট ব্লু। আৰু ইয়াত চব কালাৰ, অকণমান কেমেৰাত ব্লু কালাৰটো অলপ পাৰ্পল টাইপৰ আহিছে, কিন্তু ব্লু হয় এইটো, এইটোৱে অৰিজিনেল কালাৰ। দেখিছে আপোনালোকে গ্ৰীণ, গুণা, পিংক, এই তিনিটা কালাৰত ৱৰ্ক কৰা হৈছে গোটেই চাদৰখনতে। আৰু আচলটোত বক্স ডিজাইনত কৰা হৈছে ৱৰ্ক, আৰু লগতে মিনা কৰি দিয়া হৈছে। এইটো হ'ব আচল, এইখন চাদৰ। তাৰপিছত থাকিব এইকেইটা ছাইড পটি, এইকেইটা ছাইড পটি হ'ব 2600 প্ৰাইচটো। এইখন হ'ব মেখেলা, এইটো হ'ব ব্লাউজ পিচ। মই আজি আপোনালোকলৈ এই কিছু কাপোৰে আগবঢ়ালোঁ। বহুত আৰু কালেকশ্যন আহি আছে, আপোনালোকে মোৰ ভিডিঅ'বিলাক চাবৰ চাই থাকিব। নতুন নতুন আমি কালেকশ্যনবিলাক, যিবিলাক নতুনকৈ ওলায় সেইবিলাক আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু লগতে মোৰ ভিডিঅ'বিলাক যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, আপোনালোকে লাইক কৰি দিব বুলি আশা ৰাখিলোঁ। আৰু আজি আপোনালোকৰ আগত মই এনাউন্স কৰিবলৈ লৈছোঁ, এই সপ্তাহত, যোৱা সপ্তাহৰ হায়েষ্ট লোৱা যিগৰাকী ক্লায়েণ্টে আমাৰ পৰা কাপোৰ সংগ্ৰহ কৰিছে, দুগৰাকী হয়। মই তেওঁলোকৰ নামটো আপোনালোকৰ আগত কৈ দিম এতিয়া। এগৰাকী হৈছে কাৰ্বি আংলঙৰ অপেক্ষা থাপা, তেখেত কাৰ্বি আংলঙৰ হয়, ডিফু। তেখেতে আমাৰ পৰা যথেষ্ট কাপোৰ সংগ্ৰহ কৰিছে, ধন্যবাদ বাইদেউ। নেক্সট আৰু এগৰাকী আছে, তেখেত হৈছে নগাঁৱৰ, তেখেতৰ নাম হৈছে ঝৰ্ণা শইকীয়া দাস। আপোনালৈও বহুত বহুত ধন্যবাদ থাকিলে সুদৰ্শনা ৱাৰ্ডৰ কালেকশ্যনসমূহ আপোনালোকে ভাল পোৱাৰ বাবে, আদৰি লোৱাৰ বাবে। বহুতো ক্লায়েণ্টে মোৰ পৰা লৈছে, কিন্তু সকলোৰে নাম কোৱাটো পচিবল নহয়। যিসকলে হায়েষ্ট আমাৰ পৰা ক্ৰয় কৰিছে তেওঁলোকৰ নামটো মই মোৰ ভিডিঅ'বিলাকত এনাউন্স কৰি দিওঁ প্ৰতি সপ্তাহতে।
গতিকে আপোনালোকে আপোনালোকে যেনেকুৱা ধৰণৰ কাপোৰ চাব বিচাৰে মোক কমেণ্টত জনাব। সকলোৱে কমেণ্টবিলাক ৰিপ্লাই দিয়াটো পচিবল নহয়, কিন্তু মই কমেণ্টবিলাক নিশ্চয় পঢ়োঁ। গতিকে আজিলৈ আহিছোঁ আন কিছুমান নতুন কাপোৰৰ সৈতে, পুনৰ সুদৰ্শনা বাৰ্তা আপোনালোকৰ ওচৰলৈ আহিব তাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ।